গাহৰি মাংস বন্ধ কৰাৰ কোনো প্ৰশ্নই নাই। আমিতো চৰকাৰে স্কিম দি আছোঁ যে আৰু ভালকৈ গাহৰি মাংসৰ ব্যৱহাৰ হওক, কাৰণ ই এটা ইকনমি। গতিকে কোনোবা ল'ৰা ছোৱালী যদি গাহৰি খেতি কৰিব খোজে, গাহৰি পালন কৰিব খোজে, তাৰ কাৰণে অহা বাজেটত আমি আৰু ভাল স্কিমহে দিব গৈ আছোঁ যাতে ভাল স্কিম পায়। গতিকে গাহৰি বন্ধ কৰা কোনো কথাই নাই, কাৰণ কোনো ধৰ্মত গাহৰিকতো মা বুলি কৈ যোৱা নাই। গতিকে যদি গাহৰি বন্ধ কৰিব লাগে, ছাগলীও বন্ধ কৰিব লাগিব, সেইটো এটা বেলেগ বিতৰ্কত হ'ব, এইটো ভেগান বিতৰ্কলৈকে গুচি যাব। গাহৰি মাংস বন্ধ কৰাৰ কোনো প্ৰশ্নই নাই। আমিতো চৰকাৰে স্কিম দি আছোঁ যে আৰু ভালকৈ গাহৰি মাংসৰ ব্যৱহাৰ হওক, কাৰণ ই এটা ইকনমি। গতিকে কোনোবা ল'ৰা ছোৱালী যদি গাহৰি খেতি কৰিব খোজে, গাহৰি পালন কৰিব খোজে, তাৰ কাৰণে অহা বাজেটত আমি আৰু ভাল স্কিমহে দিব গৈ আছোঁ যাতে ভাল স্কিম পায়। গতিকে গাহৰি বন্ধ কৰা কোনো কথাই নাই, কাৰণ কোনো ধৰ্মত গাহৰিকতো মা বুলি কৈ যোৱা নাই। গতিকে যদি গাহৰি বন্ধ কৰিব লাগে, ছাগলীও বন্ধ কৰিব লাগিব, সেইটো এটা বেলেগ বিতৰ্কত হ'ব, এইটো ভেগান বিতৰ্কলৈকে গুচি যাব। গাহৰি মাংস বন্ধ কৰাৰ কোনো প্ৰশ্নই নাই। আমিতো চৰকাৰে স্কিম দি আছোঁ যে আৰু ভালকৈ গাহৰি মাংসৰ ব্যৱহাৰ হওক, কাৰণ ই এটা ইকনমি। গতিকে কোনোবা ল'ৰা ছোৱালী যদি গাহৰি খেতি কৰিব খোজে, গাহৰি পালন কৰিব খোজে, তাৰ কাৰণে অহা বাজেটত আমি আৰু ভাল স্কিমহে দিব গৈ আছোঁ যাতে ভাল স্কিম পায়। গতিকে গাহৰি বন্ধ কৰা কোনো কথাই নাই, কাৰণ কোনো ধৰ্মত গাহৰিকতো মা বুলি কৈ যোৱা নাই। গতিকে যদি গাহৰি বন্ধ কৰিব লাগে, ছাগলীও বন্ধ কৰিব লাগিব, সেইটো এটা বেলেগ বিতৰ্কত হ'ব, এইটো ভেগান বিতৰ্কলৈকে গুচি যাব। গাহৰি মাংস বন্ধ কৰাৰ কোনো প্ৰশ্নই নাই। আমিতো চৰকাৰে স্কিম দি আছোঁ যে আৰু ভালকৈ গাহৰি মাংসৰ ব্যৱহাৰ হওক, কাৰণ ই এটা ইকনমি। গতিকে কোনোবা ল'ৰা ছোৱালী যদি গাহৰি খেতি কৰিব খোজে, গাহৰি পালন কৰিব খোজে, তাৰ কাৰণে অহা বাজেটত আমি আৰু ভাল স্কিমহে দিব গৈ আছোঁ যাতে ভাল স্কিম পায়। গতিকে গাহৰি বন্ধ কৰা কোনো কথাই নাই, কাৰণ কোনো ধৰ্মত গাহৰিকতো মা বুলি কৈ যোৱা নাই। গতিকে যদি গাহৰি বন্ধ কৰিব লাগে, ছাগলীও বন্ধ কৰিব লাগিব, সেইটো এটা বেলেগ বিতৰ্কত হ'ব, এইটো ভেগান বিতৰ্কলৈকে গুচি যাব।